কেতিয়াবা বিদ্যালয়ৰ ভাতৃহনীৰ ৰূপত, কেতিয়াবা শিক্ষয়িত্ৰীৰ ৰূপত, আন কেতিয়াবা আকৌ গায়িকাৰ ৰূপত। হয়, এইগৰাকী বিধায়িকা আঙুৰলতা ডেকা। বটদ্ৰৱা সমষ্টিৰ বিধায়িকা গৰাকীয়ে সমান্তৰালভাৱে মনোনিৱেশ কৰিছে সমষ্টি উন্নয়নৰ ক্ষেত্ৰতো। পিছপৰি ৰোৱা নাই আঙুৰলতা ডেকা। শেহতীয়াকৈ লাখ লাখ টকা ব্যয়েৰে ৰূপায়ণ হবলগীয়া কেইবাখনো আঁচনিৰ আধাৰশিলা কৰি গৈছে ধাৰাবাহিকভাৱে। লকডাউন শিথিলতাৰ পিছত সমষ্টিত মাৰাথান আধাৰশিলা কৰি যেন ভাগৰি পৰা নাই বিধায়িকাগৰাকী। ঘৰত কণমানি সন্তানক থৈ এতিয়া বিয়লি ঘৰমুৱা হোৱা দেখা গৈছে বিধায়িকা আঙুৰলতা ডেকাক। দুৰ্যোগৰ সময়ত সমষ্টিবাসীৰ কাষত থিয় হোৱাৰ লগতে সহায়ৰ হাত আগবঢ়াইছে আৰ্তজনলৈ। মহামাৰী কৰোণাৰ এই দুৰ্যোগৰ সময়তো এগৰাকী যোদ্ধাৰ ৰূপত অৱতীৰ্ণ হোৱা দেখা গ'ল বিধায়িকা আঙুৰলতা ডেকাক। বিগত দুই তিনি দিনতে প্ৰায় 5 কোটিৰো অধিক টকা ব্যয় সাপেক্ষে অসম দৰ্শন আঁচনিৰ 11খনকৈ আঁচনিৰ শুভাৰম্ভ কৰে বিধায়িকা আঙুৰলতাই। ঢিঙৰ পৰা ৰাণা দাস ৰিপৰ্ট, এনি টাইম 24।